আনকালে ছোৱালী দেখিলে কিবা এটা নকলে শান্তিয়ে নেপাওঁচোন। আজিনো কি হল? Peace.
মা মা কি হল একেবাৰে উধাটো খাই আহিছ যে মিক আজি বজাৰত দেখিলো অঁ তাই আজি পঢ়িবৰ বাবে বহি আনিবলৈ বজাৰলৈ গৈছে তাইক তেনেকৈ বজাৰলৈ যাবলৈ নিদিবি কিয় তাইৰ আকৌ কি হ'ল আৰু তাই বজাৰলৈ নগ'লে কোন যাব নালাগে যাব তাইক কি লাগে মোক কবি মই আনি দিম তাইক দেখি মানুহবিলাকে যেনেকুৱাহে কৰিছিল যেন কাহানিও নেদেখা কিবা এটাহে দেখিছিল সকলোৰে মুখত ঘৃণা আৰু ঠাট্টাৰ ভাৱ কিবা লাগি গৈছিল তাইৰ দৰাটো বহুত পলাই গৈছে সেইবুলি বামুণৰ ছোৱালী সমাজত সকলোৱে উচ্চ বুলি ভাবে নিজৰ ইচ্ছা অনিচ্ছাৰে একো কৰিব নোৱাৰে আৰু সেইটোৱেতো তাৰ কাল হ'ল কিন্তু তই যে যি লাগে আনি দিম বুলি কৈছিলি দাদাহঁতে গম পালে কিন্তু সৰ্বনাশ হ'ব আৰু অৰূপে যদি কিবা সোধে মই কিন্তু একো কৰিব নোৱাৰিম মা যোনেই যি নকওক লাগে মই তাইক সহায় কৰিমেই আৰু ৰূপদাহে মাৰিব মাৰক সেইবুলি তাইক অকলশৰীয়াকৈ এৰি দিবিনে ইমান এটা ঘটনা হৈ যোৱাৰ পাছতো তাই যিদৰে বজাৰলৈ ওলাই আহিছে এইটো কম সাহসৰ কথা নাই সঁচাকৈ তাই মনত সাহস গোটাইছে মা ছোৱালী হৈ যদি তাই ইমানখিনি কৰিব পাৰে মই কৰিব নোৱাৰাটো লাজৰ কথা নহ'বনে শুনাততো ভালেই লাগিছে কিন্তু কৰিবি কেনেকৈ আমি দুখীয়া মানুহবোৰ পিছ পৰোঁ অকল টকাৰ বাবে যিখন ঘৰে বিপদত আমাক সাবটি ধৰিলে সেইখন ঘৰৰ এজনক সহায় কৰিবৰ বাবে দুটা টকা উপাৰ্জন নকৰিম এই কথা তই কেনেকৈ ভাবিলি ল তিনিদিনৰ পাইছো তই ক'ত পালি টকা চুৰ কৰা নাইতো মোৰ যিকণ সন্মান আছিল তই এনেকৈ শেষ কৰিলি নহয় মা গাঁৱৰ পৰা শাক পাচলি নি টাউনত বিক্ৰী কৰি এইখিনি পাইছো এয়া মোৰ লাভ ল তই এতিয়া ভাত বাহ গৈ মই হাত মুখ ধুই আহোঁ বেয়া নাপাব দাদা আচলতে মই মুন্মীৰ মেট্ৰিক পৰীক্ষা দিয়া নিদিয়াৰ কথাটোলৈহে আলোচনা কৰিব বিচাৰিছিলো টেষ্ট পৰীক্ষাত পাছ কৰিলেই চোৱা মাষ্টৰ তোমাক মই বাৰে বাৰে বুজাবলৈ চেষ্টা কৰিছো সেইজনীৰ বিষয়ে মোৰ লগত একো আলোচনা নকৰিবা কিন্তু প্ৰাকে প্ৰকাৰে একেটা কথাই হয়গৈ এনেদৰে থাকিলে জীৱন যুদ্ধত জয়ী হ'ব নোৱাৰিম মই দুৰ্বল হ'লে নহ'ব এতিয়া মই অকলশৰীয়া কিন্তু মই কাক মাতিম আজিতো মোক মানুহবোৰে যেনেদৰে চাইছিলে মই কিবা চিৰিয়াখানাৰ জন্তু নেকি এনেদৰেতো বহুতে বজাৰলৈ যায় আৰু আগতেওতো মই এনেদৰে ঘূৰি ফুৰিছিলোঁ তেতিয়াতো মানুহবোৰে মোক এনেদৰে চোৱা নাছিল মই সঁচাকৈ ভুল কৰিলোঁ নেকি মোক ঘৰখনে কিয় আঁকোৱালি নল'লে মিমুকো মই মিছাতে গালি পাৰিলোঁ সেইটো কথাতে আচলতে দুখটো মোৰেই আছিল মই মোৰ নিজৰ ঘৰখনকো বুজি নাপালোঁ মিমুই কিন্তু ঠিক বুজি পাইছিল ঐ চাদৰখন অলপ ভালকৈ ল কি হ'ল ঠিকেই আছে দেখোন আৰু কেনেকৈ ল'ব লাগে তথাপিও পায় গাঁৱত চবৰে তোৰ ওপৰত চকু গাটো ধা মোৰ দেহা মূল কথা আৰু মোৰ দেহাটো দেখিলে যদি কোনোবা বেমাৰী বেমাৰ ভাল হয় ভালহে কথা বেমাৰী ভাল হ'ব হাৰ্টৰ বেমাৰী হয় মোৰ
ফুলতো ভুমুৰা পৰিবলৈ চেষ্টা কৰিবই, প্ৰকৃতিৰ নিয়ম আকৌ। আমি কিবা বিয়া খাবলৈ যাওঁ নেকি, মন্দিৰলৈহে যাওঁ? মোৰ কাৰণে বিয়া খোৱা আৰু মন্দিৰত যোৱা একেই কথা, বুজিলি? ওম নমঃ শিৱায়। সমাজত ঘৰ এখনৰ নীতি নিয়মৰ হৃদয়ৰ সঁচাকৈ একো মূল্য নাই। ঘূৰি আহি এতিয়া পঢ়াৰ বাবে মোৰ অন্য একোৱেই উপায় নাই। মই ৰমলা পেহীৰ আগত মই পৰীক্ষাৰ বাবে দিয়া সিদ্ধান্ত এতিয়া আচল সত্য। মই আৰু হয়তো মোক এনেদৰে দেখা পালে ঘৰখনে মোক আঁকোৱালিও ল'ব পাৰে। তুমি? মই আকৌ অন্য মানুহ বুলিহে ভাবিছিলোঁ। কোৱাচোন, কেনে আছা তুমি? ভালেই দাদা, মই আপোনাৰ ওচৰলৈ কথা এটাৰ কাৰণেহে আহিলোঁ। কোৱা, কিন্তু সেইজনীৰ কথা বাদ দি, কি হ'ল? মনে মনে থাকিলা যে? বেয়া নাপাব দাদা, আচলতে মই মুন্মীৰ মেট্ৰিক পৰীক্ষা দিয়া নিদিয়াৰ কথাটোলৈহে আলোচনা কৰিব বিচাৰিছিলোঁ। টেষ্ট পৰীক্ষাত পাছ কৰিলেই। চোৱা মাষ্টৰ, তোমাক মই বাৰে বাৰে বুজাবলৈ চেষ্টা কৰিছোঁ, সেইজনীৰ বিষয়ে মোৰ লগত একো আলোচনা নকৰিবা। কিন্তু প্ৰাকে প্ৰকাৰে একেটা কথাই হয়গৈ। কোনোবা পৰীক্ষা দিয়াৰ আগ্ৰহী হয় নে নহয় সেই কথা ৰমলাক সুধিবা। মোক সুধি একো লাভ নাই, আৰু ভৱিষ্যতেও এইবোৰ কথা মোক সুধিবলৈ চেষ্টা নকৰিবা, বুজিলা? হেৰা, খিৰিকীখন বন্ধ কৰি দিয়া। মই কিবা এটা কৈছো শুনিছানে নাই? খিৰিকীখন বন্ধ কৰি দিয়া। মই কিবা এটা কৈছো শুনিছানে নাই?